নমস্কার ও অন্যতা ব্লগলৈ আপোনালোক স্বাগতম আজি মই কাকজান কলেজতে আছো পদ্মশ্রী এসে দর্জে থংসি আই তেখেতে নিজৰ এক্সপিৰিয়েন্স কিছুমান শ্বেয়াৰ কৰি আছে বৰ্তমান কনফাৰেন্স হলতে আপোনালোকে ব্লগটো চাব মই তেওঁৰ কিয়দাংশ অলপ শুনাবলৈ আপোনালোকক চেষ্টা কৰিম ধন্যবাদ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে মহাবিদ্যালয় শিক্ষকসকলৰ উদ্দেশ্যে মনৰ দুৱাৰ প্ৰাৰ্থনা ঠিক আছে সোমাই যাম কারণ কলেজত গৈ কলেজবিলাকত গৈ ল'ৰা ছোৱালীবিলাকৰ লগত ছাত্ৰ ছাত্ৰীসকলৰ লগত সাংস্কৃতিক অনুষ্ঠান পাতি তেওঁলোকক এণ্টাৰটেইন কৰিব লগা হৈছিল আৰু প্ৰত্যেকবাৰে মঞ্চস্থ কৰি দিব প্ৰিয় লেখকজনক কাষতে পাই মই লিখা কিতাপখন তেখেতক উপহাৰ হিচাপে আগবঢ়ালোঁ বাইদেৱে পৰিচয় কৰাই দিলে মোক তাকে সেই মুহূৰ্তটো দীপজ্যোতি আবদ্ধ কৰিলে কেমেৰাত ধন্যবাদ